নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে কেৰিয়াৰ গেট চেনেললৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম অহা এপ্ৰিলৰ ন তাৰিখে হ'ব লগা কনষ্টেবল এক্সাইজ কনষ্টেবল জেল ৱাৰ্ডাৰ হাবিলদাৰ এইকেইটা পদৰ যিটো ৰিটাৰ্ণ এক্সাম তাত অহাৰ অধিক সম্ভাৱনীয়তা থকা প্ৰশ্ন উত্তৰ কিছুমানৰ বিষয়ে গতিকে ব'লকেইটা আমি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ বন্ধু বান্ধৱীসকল প্ৰশ্নসমূহৰ ভিতৰত এক নাম প্ৰশ্নটো হৈছে মহহো উৎসৱ কি মাহত পালন কৰা হয় ইয়াত অপশ্যনকেইটা দিয়া আছে ফাগুন মাহৰ প্ৰথম বুধবাৰ দিনত পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিত চ'ত মাহৰ শেষত আঘোণ মাহৰ পূৰ্ণিমা দিনত অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে ডি আঘোণ মাহৰ পূৰ্ণিমা দিনত লগতে আমি বাকীকেইটা অপশ্যনৰ বিষয়ে জানো আহক অপশ্যন নম্বৰ এইট থকা ফাগুণ মাহৰ প্ৰথম বুধবাৰ দিনত মিচিংসকলৰ আলি আই লৃগাং উৎসৱ পালন কৰা হয় অপশ্যন নম্বৰ বিত থকা পোহ আৰু মাঘ মাহৰ সংক্ৰান্তিত টুচু পূজা পালন কৰা হয় আৰু চি অপশ্যনত থকা চ'ত মাহৰ শেষত বহাগ বিহু পালন কৰা হয় দুই নং প্ৰশ্নটো হৈছে নংক্ৰেম উৎসৱ দি কোন জনগোষ্ঠীৰ লগত জড়িত অপশ্যন কেইটাত দিয়া আছে বড়ো জনগোষ্ঠী তিৱা জনগোষ্ঠী খাচী জনগোষ্ঠী আহোম জনগোষ্ঠী অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে চি খাচী জনগোষ্ঠী বাকী কেইটা অপশ্যনৰ বিষয়েও জানো আহক এতিয়া ইয়াৰে অপশ্যন নম্বৰ এত থকা বড়ো জনগোষ্ঠীয়ে খেৰাই উৎসৱ পালন কৰে অপশ্যন নম্বৰ বিত থকা তিৱা জনগোষ্ঠীসকলে ছাগ্ৰামী চাৱৰ উৎসৱ পালন কৰে আৰু অপশ্যন নম্বৰ ডিত থকা আহোম জনগোষ্ঠীয়ে মেডাম মেফি পালন কৰে তিনি নং প্ৰশ্নটো হৈছে মিচিং সমাজৰ ডেকাচাঙৰ নাম কি অপশ্যন কেইটাত দি আছে তেৰাং মূৰংঘৰ নডৰেং ওপৰৰ এটাও নহয় অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে বি মূৰংঘৰ এতিয়া আমি অপশ্যন নম্বৰ এ আৰু চিৰ বিষয়ে চাওঁ অপশ্যন নম্বৰ এইত থকা তেৰাং হৈছে তিৱা সমাজৰ ডেকাচাঙৰ নাম আৰু অপশ্যন নম্বৰ চিত থকা নডৰেং হৈছে ডিমাছাসকলৰ ডেকাচাঙৰ নাম চাৰি নং প্ৰশ্নটো হৈছে জয়মতী চলচ্চিত্ৰই কিমান চনত মুক্তি লাভ কৰিছিল অপশ্যনকেইটাত দি আছে ঊনৈছশ পঁয়ত্ৰিছ চনত ঊনৈছশ ঊনচল্লিছ চনত ঊনৈছশ আঠচল্লিছ চনত ঊনৈছশ চৌৱন চনত অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে এ ঊনৈছশ পঁয়ত্ৰিছ চনত লগতে বাকীকেইটা অপশ্যনৰ বিষয়ে জানোৱা আহক অপশ্যন নম্বৰ বি থকা ঊনৈছশ ঊনচল্লিছ চনত দুখন অসমীয়া ছবি প্ৰকাশ পাইছিল সেইকেইখন হৈছে ইন্দ্ৰমালতী আৰু মনুমতি অপশ্যন নম্বৰ চিত থকা ঊনৈছশ আঠচল্লিছ চনত চিৰাজ নামৰ ছবিখনে মুক্তি লাভ কৰিছে আৰু অপশ্যন নম্বৰ ডিত থকা ঊনৈছশ চৌৱন চনত সতি বিৰলা নামৰ ছবিখনে মুক্তি লাভ কৰিছে পাঁচ নং প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া ৰঙীন ছবিখনৰ নাম কি অপশ্যন কেইটাত দি আছে শকুন্তলা ভাইটি জয়মতী চিৰাজ অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে বি ভাইটি ছয় নং প্ৰশ্নটো হৈছে ৰাষ্ট্ৰীয় পৰ্যায়ত শ্ৰেষ্ঠ চিত্ৰনাট্যৰ সন্মান পোৱা প্ৰথম অসমীয়া ছবিখনৰ নাম কি অপশ্যন কেইটাত দি আছে মিছন চাইনা ভ্লেজ ৰগষ্টাৰ শকুন্তলা অগ্নিস্নান অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে ডি অগ্নিস্নান সাত নং প্ৰশ্নটো হৈছে বেংকক এছিয়ান গেমছত দৌৰত স্বৰ্ণ পদক লাভ কৰা প্ৰথমগৰাকী অসমীয়া খেলুৱৈ কোন অপশ্যন কেইটাত দি আছে ভোগেশ্বৰ বৰুৱা হিমা দাস বিদ্যুৎ গোস্বামী অভিজিত ভট্টাচাৰ্য অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে এই ভোগেশ্বৰ বৰুৱা আঠ নং প্ৰশ্নটো হৈছে অসমৰ স্কটলেণ্ড বুলি কোনখন জিলাক জনা যায় অপশ্যন কেইটাত দি আছে হাফলং যোৰহাট শুৱালকুছি সৰ্থেবাৰী অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে এই হাফলং লগতে আমি বাকী কেইটা অপশ্যনৰ বিষয়ে জানো আহক অপশ্যন নম্বৰ জি বিত থকা যোৰহাটক কোৱা হয় সাংস্কৃতিক ৰাজধানী বুলি অপশ্যন নম্বৰ চিত থকা শুৱালকুছিক পূবৰ মানচেষ্টাৰ বুলি জনা যায় আৰু অপশ্যন নম্বৰ ডি সৰ্থেবাৰী হৈছে কাশিল্পৰ বাবে এখন বিখ্যাত স্থান ন নং প্ৰশ্নটো হৈছে পূবৰ আমাজান বুলি কোনখন ঠাইত জনা যায় অপশ্যন কেইটাত দি আছে দীপৰ বিল তেজপুৰ শুৱালকুছি দিহিংপাটকৈ অভয়াৰণ্য এই অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে ডি দিহিংপাটকৈ অভয়াৰণ্য দহ নম্বৰ প্ৰশ্নটো হৈছে নেশ্যনেল ইনষ্টিটিউট অৱ টেকনলজি অৰ্থাৎ চমুকৈ এন আই টি ক'ত অৱস্থিত অপশ্যন কেইটাত দি আছে বৰপেটা শিলচৰ ডিব্ৰুগড় গুৱাহাটী অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে বি শিলচৰ এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে শ্ৰী শ্ৰী সূৰ্যপাহাৰ মন্দিৰ ক'ত অৱস্থিত অপশ্যন কেইটাত দি আছে গোলাঘাট বৰপেটা গুৱাহাটী গোৱালপাৰা অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে ডি গোৱালপাৰা বাৰ নং প্ৰশ্নটো হৈছে অসমৰ খাজুৰাহু বুলি কাক কোৱা হয় অপশ্যন কেইটা দি আছে কামাখ্যা মন্দিৰ শ্ৰীসূৰ্য পাহাৰ নীলাচল পাহাৰ মদন কামদেৱ দেৱালয় অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে ডি মদন কামদেৱ দেৱালয় তেৰ নং প্ৰশ্নটো হৈছে অসমৰ ইতিহাসত স্থাপন হোৱা সৰ্বপ্ৰথম ৰে'ল লাইনটো ক'ৰ পৰা ক'লৈ স্থাপন কৰা হৈছিল অপশ্যন কেইটাত দি আছে যোৰহাট তিনিচুকীয়া ডিব্ৰুগড় বঙাইগাঁও তিনিচুকীয়া ডিব্ৰুগড় ডিব্ৰুগড় মাকুম লেখাপানী গুৱাহাটী নগাঁও ডিব্ৰুগড় অপশ্যনকেইটাৰীত ৰাইট এন্সাৰটো হৈছে চি ডিব্ৰুগড় মাকুম লেখাপানী চৈধ্য নং প্ৰশ্নটো হৈছে ভাৰতৰ ভিতৰত জি ডি পি হিচাপত অসমৰ স্থান কিমান অপশ্যন কেইটাত দি আছে পোন্ধৰ ওঠৰ সোতৰ একৈছ অপশ্যনকেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে চি সোতৰ লগতে এইটোও মনত ৰাখি থওক যে ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত জি ডি পিৰ হিচাপত প্ৰথম স্থান পাইছে মহাৰাষ্ট্ৰই পোন্ধৰ নং প্ৰশ্নটো হৈছে বিশ্বৰ জি ডি পি ৰেংকৰ তালিকাত ভাৰতৰ স্থান কিমান অপশ্যন কেইটাত দি আছে দুই পাঁচ দহ বাৰ অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে বি পোন্ধৰ আৰু প্ৰথম স্থানত থকা দেশখন হৈছে আমেৰিকা ষোল্ল নং প্ৰশ্নটো হৈছে এম জি এনৰেগা আঁচনি অসমত কিমান চনত বলবৎ কৰা হৈছিল অপশ্যনকেইটাত দি আছে দুহেজাৰ পাঁচ দুহেজাৰ ছয় দুহেজাৰ ষোল্ল ওপৰৰ এটাও নহয় অপশ্যন গেটৰ ভিতৰত ৰাট এন্সাৰটো হৈছে বি দুহেজাৰ ছয় চনত আপোনালোকক হয়তো কেতিয়াবা এন জি এন ৰেগাৰ সম্পূৰ্ণ ৰূপটো সুধিব পাৰে ইয়াৰ সম্পূৰ্ণ ৰূপটো হৈছে মহাম্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট এতিয়া আমি অপশ্যন নম্বৰ এ আৰু অপশ্যন নম্বৰ চিটোৰ বিষয়ে জনোৱা হওক অপশ্যন নম্বৰ এ থকা দুহেজাৰ পাঁচ চনত অসমৰ মধ্যাহ্ন ভোজন আঁচনি গ্ৰহণ কৰা হৈছিল আৰু দুহেজাৰ ষোল্ল চনত বিমুদ্ৰাকৰণৰ সিদ্ধান্ত লোৱা হৈছিল সোতৰ নং প্ৰশ্নটো হৈছে মিশ্ৰণ ইন্দৰথনু আঁচনি কিহৰ লগত জড়িত অপশ্যন গে'টত দি আছে আইনী বিবাহ ভূমিহীন লোকক মাটিৰ পট্টা প্ৰদান শিশুক চিটা দিয়াৰ ব্যৱস্থা ওপৰৰ এটাও নহয় অপশ্যনকেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে চি শিশুক চিটা দিয়াৰ ব্যৱস্থা লগতে আমি বাকীকেইটা অপশ্যনৰ আঁচনিসমূহৰ বিষয়ে জনোৱা আহক অপশ্যন নম্বৰ এইট থকা আইনী বিবাহৰ আঁচনিখন হৈছে অৰুন্ধতি স্বৰ্ণযোজনা আঁচনি অৱশ্যে এক এপ্ৰিলৰ পৰা এই অৰুধোতি স্বৰ্ণযোজনা আঁচনিখন বন্ধ কৰিছে অপশ্যন নম্বৰ বি থকা ভূমিহীন লোকক মাটিৰ পট্টা প্ৰদান ইয়াৰ আঁচনিখন হৈছে মিছন বসুন্ধৰ আঁচনি ওঠৰ নং প্ৰশ্নটো হৈছে আন্তঃৰাষ্ট্ৰীয় ধপাত বিৰোধী দিৱস কেতিয়া পালন কৰা হয় অপশ্যন কেইটা দি আছে একত্ৰিছ মে' এক ডিচেম্বৰ চৈধ্য জুন পাঁচ জুন অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে এই একত্ৰিছ মে' বাকীকেইটা অপশ্যনৰ বিষয়ে জনোৱা হওক এতিয়া অপশ্যন নম্বৰ বিত থকা এক ডিচেম্বৰ তাৰিখে এইড দিৱস পালন কৰা হয় অপশ্যন নম্বৰ বিত থকা চৈধ্য জুন তাৰিখে বিশ্ব ৰক্তদান দিৱস পালন কৰা হয় আৰু অপশ্যন নম্বৰ ডিত থকা পাঁচ জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় ঊনৈছ নং প্ৰশ্নটো হৈছে অসম চৰকাৰৰ কোনখন আঁচনিৰ দ্বাৰা শিশুৰ মাৰাত্মক ৰোগৰ চিকিৎসা বিনামূলীয়া কৰা হয় অপশ্যন কেইটাত দি আছে আয়ুষ্মান ভাৰত স্নেহস্পৰ্শ অটল অমৃত অভিযান ওপৰৰ এটাও নহয় অপশ্যনকেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে বি স্নেহস্পৰ্শ লগতে আমি বাকীকেইটা অপশ্যনত থকা আঁচনিকেইখনৰ বিষয়েও জনোৱা হওক আয়ুস্মান ভাৰত এই আঁচনিখনৰ জৰিয়তে বছৰি চিকিৎসাৰ বাবে পাঁচ লাখ টকাৰ সুবিধা আগবঢ়োৱা হয় আৰু অপশ্যন নম্বৰ চিট থকা অটল অমৃত অভিযান এই আঁচনিৰ জৰিয়তে পাঁচটা মাৰাত্মক ৰোগৰ চিকিৎসাৰ বাবে দুই লাখ টকাকৈ আগবঢ়োৱা হয় বিছ নং প্ৰশ্নটো হৈছে কুচিপুৰী নৃত্য কোন ৰাজ্যৰ হয় অপশ্যন কেইটাত দি আছে অসম কেৰেলা উৰিষ্যা অন্ধ্ৰপ্ৰদেশ অপশ্যন কেইটাৰ ভিতৰত ৰাইট এন্সাৰটো হৈছে ডি অন্ধ্ৰপ্ৰদেশ লগতে আমি বাকীকেইটা অপশ্যনত থকা ৰাজ্যকেইখনৰ নৃত্যৰ বিষয়ে জনোৱা হওক অপশ্যন নম্বৰ এ থকা অসমৰ হৈছে সত্ৰীয়া নৃত্য অপশ্যন নম্বৰ বি থকা কেৰেলাৰ হৈছে কথাকালি নৃত্য অপশ্যন নম্বৰ চি থকা উৰিষ্যাৰ হৈছে উদিশী নৃত্য বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো মানে ইয়াৰ পৰৱৰ্তী সময়ত আমি আপোনালোকৰ বাবে ওঠৰ নং পাৰ্টটোলৈ আহিম যদি আমাৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব